একমাত্র শিলচর সংবাদের পর্দায় এই মুহূর্তের তাজা খবর কালাইন থেকে ভুয়ো চিকিৎসক গ্রেফতার আবারও বলছি দর্শকদের এই মুহূর্তের সব থেকে বড় খবর কালাইন থেকে ভুয়ো চিকিৎসক গ্রেফতার হলো জানা গেছে অসম মেডিকেল রেজিস্ট্রেশন কাউন্সিলের অ্যান্টি কোয়াকেরি ও ভিজিলেন্স অফিসার ডক্টর অভিজিৎ নিয়োগ কর্তৃক দাখিলকৃত এক অভিযোগপত্রের পরিপ্রেক্ষিতে কাছাড়ের কালাইনে মঙ্গলবার পুলিশ প্রশাসনের পক্ষে এক অভিযান চালানো হয় তিনি অভিযোগে উল্লেখ করেছিলেন যে কালাইনের সুবীর চৌধুরী নামে এক ব্যক্তি নিজেকে এমবিবিএস ডাক্তার পরিচয় দিয়ে দীর্ঘদিন থেকে বেআইনিভাবে রোগী চিকিৎসা করে আসছেন এবং কালাইনস্থিত বাসন্তী ফার্মেসি নামক একটি ফার্মেসিতে তিনি চিকিৎসা কার্যক্রম চালাচ্ছেন কিন্তু তার কোনো রাজ্য স্বীকৃত যোগ্যতা নেই অভিযোগের পরিপ্রেক্ষিতে এদিন কালাইন পুলিশ বাসন্তী ফার্মেসিতে অভিযান চালিয়ে সিন্দুরার বাসিন্দা সুবীর চৌধুরীকে হাতে নাকে ধরা হয় এ সময় তিনি উক্ত ফার্মেসির ভিতরে চেম্বারে বসে একজন রোগীকে চিকিৎসা দিচ্ছিলেন তার কাছ থেকে বেশ কিছু নথি ও অন্যান্য জব্দযোগ্য সামগ্রী উদ্ধার করা হয়েছে পুলিশ তদন্ত চালিয়ে যাচ্ছে এই মুহূর্তে বিস্তারিত দেখুন চিত্রসংবাদের পর্দায় চলি সলিঠকা গুয়া চিকিৎসকৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে আৰু জুৱাকালি আৰু আজি গুয়া আমি দুটা অভিযান চলাইছিলো আৰু জুৱাকালি চলোৱা যিটো অভিযানত আমি এজন ব্যক্তি তেও নিজকে এজন গেষ্টৰ এন্টলজিছ আৰু আৰু ডায়েবেটিছৰ এজন বিশেষজ্ঞ চিকিৎসকৰূপে তেওঁ ইয়াত কাৰ্যৰত হৈ আছিলে তেওঁৰ নাম হ'ল পংকজ চৌধুৰী তেওঁ ছেকেণ্ড ৰিংক ৰোডত থাকে আৰু ইয়াত বিভিন্ন অঞ্চলত শিলচৰত তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আমি এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি পোৱা তথ্য আৰু তেওঁলোকৰ পৰা পোৱা এজাহাৰৰ ভিত্তিত আমি তেওঁৰ সকলো নথি পত্ৰসমূহ পৰীক্ষণ পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত দেখা গ'ল যে সম্পূৰ্ণ তেওঁ ভুৱা ৰূপত তেওঁ চিকিৎসা আগবঢ়াই আছে তেওঁ কোনো বৈধ ডকুমেণ্ট বা তেওঁ এম বি বি এছ বা অন্য কোনো ডিগ্ৰীধাৰী নহয় তেওঁ নিজকে তেওঁ কাজাকিস্তানত তেওঁ কাজাক ইউনিভাৰ্চিটিত তেওঁ ডিগ্ৰী লোৱা বুলি তেওঁ কৈছে কিন্তু তেওঁ সোধ পোছকালত দেখা গ'ল যে এজন এজন একে নামৰ এজন বেলেগ ব্যক্তিৰ যি তেওঁৰ নামত তেওঁ এই চিকিৎসা সেৱা চলাই গৈছিলে আৰু বেলেগ নামৰ যিজন ব্যক্তি আছিলে তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ল একেই না একেই গতিকে তেওঁ সেই নামত তেওঁ এজন বৈধ চিকিৎসক তেওঁ আছে বন্দা উত্তৰ প্ৰদেশত তেওঁৰ নাম লৈ তেওঁ নিজৰ নাম বুলি কৰি ইয়াত তেওঁ ভুৱা চিকিৎসা চলাই আছিলে তেওঁ বৰ্তমানলৈকে যি আমি পৰীক্ষা কৰিছোঁ তাত দেখা গৈছে যে তেওঁৰ তিনিটাকৈ পা পান কাৰ্ড আমি পাইছোঁ আৰু তিনিটা পান কাৰ্ডত প্ৰতিটোতে তেওঁৰ পিতৃৰ নাম বেলেগ বেলেগ আছে তাৰপিছত তেওঁ আধাৰ কাৰ্ড পাইছোঁ তাত ডেট অফ বাৰ্থ আৰু পান কাৰ্ডতো ডেট অফ বাৰ্থৰ সম্পূৰ্ণ ভুল তথ্য আছে তাৰপিছতে তেওঁ যেতিয়া কাজাকিস্তানত তেওঁ চিকিৎসা সেৱা মানে তেওঁ চিকিৎসা সেৱাৰ তেওঁ পাঠ্যক্ৰম তাত কৰিছে বুলি তেওঁ যেতিয়া আমাক জনাইছিলে আমি তাৰ তেওঁ পাছপোৰ্টো আমি পৰীক্ষণ কৰিবৰ কাৰণে বিচাৰিছোঁ যে আমি তেওঁৰ পাছপ'ৰ্টো একো পোৱা নাই গতিকে দেখা গৈছে যে সম্পূৰ্ণৰূপে এটা ভুৱা ৰূপত তেওঁ ইয়াত চিকিৎসা সেৱা আগবঢ়াই মানুহৰ জীৱনৰ বিপন্নাপন্ন কৰি তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আৰু আমি তেওঁক ইতিমধ্যে সোধ পোছ কৰাৰ পিছত যথেষ্ট প্ৰমাণ তেওঁৰ বিৰুদ্ধে আমি পাইছোঁ আৰু পাই তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু দ্বিতীয়টো অভিযানত আমাৰ আজি পুৱাই এটা অভিযান চলিছিলে কালাইন অঞ্চলত আৰু তেওঁ এজন ব্যক্তিয়ে তেওঁ নিজকে এম বি বি এছ চিকিৎসক হিচাপে তেওঁ এটা ফাৰ্মাচী খুলি তাত তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে তেওঁৰ নাম হ'ল সুবীৰ চৌধুৰী আৰু আমি দেখা গ'ল তেওঁক পৰীক্ষণ কালত দেখা গ'ল যে তেওঁৰ কোনো বৈধ ডকুমেণ্ট বা তথ্য নাই তেওঁৰ কোনো চাৰ্টিফিকেট নাই কোনো তেওঁ চিকিৎসা বিজ্ঞানৰ কোনো ডিগ্ৰীধাৰী তেওঁ নহয় আৰু ভুৱা ৰূপত তেওঁ অশিক্ষিত কিছুমান লোক থাকে বা তেওঁলোকে এইবিলাক নেচায় তেনেকুৱা লোকক আৰু জনা বুজা লোককো তেওঁলোকে আভুৱা ভৰি সেই অঞ্চলত চিকিৎসা সেৱা চলাই আছিলে আৰু আজি যিটো সময়ত আমি তাত অতৰ্কিত অভিযান চলাইছিলোঁ সেইটো অভিযানত তেওঁ মানুহক চলাইন দিয়াৰ পৰা লৈ সকলো ধৰণৰ তেওঁ তাত চিকিৎসা সেৱা এজন যিজন বৈধ চিকিৎসকে যিধৰণৰ চিকিৎসা সেৱা আগবঢ়াই তেনেকুৱা ধৰণৰ তেওঁ চিকিৎসা তাত চলাই আছিলে গতিকে আমি সেই অঞ্চলটোত লগে লগে সেই ঠাইত আমি অতৰ্কিত অভিযান চলাই সকলোবিলাক নথি পত্ৰ যি পাইছোঁ আমি তেওঁক পৰীক্ষণ কৰিছোঁ আৰু তেওঁ সম্পূৰ্ণ এজন ভুৱা চিকিৎসক বুলি প্ৰমাণিত হৈছে আৰু এই যি তেওঁৰ অভিযোগ আমি এ চি এ এ চি এম আৰ আছাম কাউঞ্চিল অফ মেডিকেল ৰেজিষ্ট্ৰেশ্যনৰ পৰা আমি এই অভিযোগ পাইছিলোঁ আৰু সেই তাৰ ভিত্তিতে আমি এই অভিযান চলাইছিলোঁ আৰু বৰ্তমানলৈকে আমাৰ এই অভিযান অব্যাহত আছে আৰু অধিক তথ্য পাতি আমি লাভ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ এই মানুহজনৰ ঘৰ হ'ল চিন্দুৰা কালায়ন অঞ্চলত আৰু তেওঁ তাতে সেই নিজৰ অঞ্চলতে আভুৱা ভৰি বহুতো লোকক সৰ্বশ্ৰান্ত কৰি এই ধৰণৰ তেওঁ এটা ভুৱা চিকিৎসা তেওঁ চলাই আছিলে আৰু বৰ্তমানলৈকে আমি এই অভিযান অব্যাহত ৰাখিছোঁ আৰু অধিক তথ্য লাভ কৰিছোঁ জিলাখনত যি যিসকলে বিভিন্ন অঞ্চলত সাধাৰণ লোকক সৰ্বশ্ৰান্ত কৰি ভুৱা চিকিৎসা আগবঢ়াই ধন ঘটাৰ যি অবৈধ মানে এটা প্ৰৱণতা চলিছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰ হৈছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছো কাজাক কাজাকিস্তানত তেওঁ চিকিৎসা বিজ্ঞানৰ তেওঁ স্নাতক বুলি তেওঁ নিজকে ক'ব বিচাৰিছে কিন্তু তেওঁ যিজন মানুহৰ বিষয়ে কৈছে সেই একেজন এজন বৈধ নাগৰিক এজন আছে বৈধ চিকিৎসক এজন আছে তেওঁ উত্তৰ প্ৰদেশৰ গোণ্ডাত তেওঁ থাকে আৰু তেওঁৰ নামত তেওঁ ৰেজিষ্ট্ৰেনৰ নামতে তেওঁ নিজে একে নামত দেখাই তেওঁ এইটো কৰি আছে আৰু তেওঁ উত্তৰ প্ৰদেশৰ ঠাইতো তেওঁ নিজ তেওঁ মানে তেওঁ আচলতে তেওঁ নিজে এবাৰ তেওঁ কাল কলিকতাৰ বুলি কৈছে এবাৰ তেওঁ উত্তৰ প্ৰদেশৰ বুলি কৈছে আৰু কলিকতাতো তেওঁৰ যি প্ৰয়োজন আছে তেওঁৰ যি পৰিয়ালবৰ্গ আছে তাৰ লগতো আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছোঁ তেওঁ কোনো চিনি নাই গতিকে এটা ভুৱা সম্পূৰ্ণ ভুৱা ৰূপত তেওঁ এটা চিকিৎসা সেৱাক মানে তেওঁ খুব মানে ব্যৱহাৰ কৰি নিজৰ স্বাৰ্থ কাৰণে ব্যৱহাৰ কৰি ধন ঘটাৰ এটা যি প্ৰৱণতা তেওঁ বা ধন ঘটাৰ যি ঘটিলে বা সেই ঘন ঘটাৰ যিটো তেওঁ প্ৰৱণতা সেই মানসিকতা সেই তাৰ বিৰুদ্ধে আমি সৰব হৈ আছোঁ আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰত